Hi guys, so আজি আমি discuss কৰিম errors. Okay, so there are different types of errors are present and we'll discuss all these things. And in our last class we discussed that what is an error মানে কি তাৰ definition to মই দিছিলো last class ত. তো এতিয়া আমি চাব লাগিব যে how many types of errors are there. So there are two types of errors. One is called systematic errors and other is called random errors. So দুটা এরর আছে, এটা হচ্ছে সিস্টেমেটিক আর এটা র্যান্ডম। তো সিস্টেমেটিক এররবিলাক কি হয় আর দোজ এরর্স দ্যাট টেন্ড টু বি ইন ওয়ান ডাইৰেকশ্যন আইদাৰ পজিটিভ অৰ নিগেটিভ। তাৰমানে কি হৈছে যিবোৰ এরর তোমাৰ হয়তো এটা ডাইৰেকশ্যনতে গৈ থাকে, হয়তো পজিটিভ হ'ব আৰু নহ'লে তাৰ কি হ'ব নিগেটিভ হ'ব। ঠিক আছে, তো ভেৰি চিম্পল এক্সাম্পল কি চাপ'জ তুমি মিটাৰ স্কেল এডাল লৈছা, তো মিটাৰ স্কেলৰ তোমাৰ কিবা এটা কাৰণত মানে ডিউ টু চাম ইনষ্ট্ৰুমেণ্ট ইনপাৰফেকশ্যনছ, ইনষ্ট্ৰুমেণ্টৰ কিবা ভুলৰ কাৰণে তোমাৰ য'ত 0.01 হ'ব লাগিছিলে সেই পইণ্টটো অলপ ভুল আছে চাপ'জ সেই পইণ্টটো তোমাৰ 0.01 বা 1 মিলিমিটাৰ হ'ব লাগিছিলে, সেইটোত অলপ ভুল আছে। তো সেইটোক কোৱা হয় কি তোমাৰ চিষ্টেমেটিক এৰৰ্ছ। ঠিক আছে, তোমাৰ সেনেকুৱা টাইপৰ এৰৰ থাকিব পাৰে। তো বেচিকেলি দ্য চ'ৰ্চেছ অফ চিষ্টেমেটিক এৰৰ্ছ আৰ ইনষ্ট্ৰুমেণ্টেল এৰৰ্ছ। মানে ইনষ্ট্ৰুমেণ্টটো যদি কিবা মানে ডিফেক্ট থাকে, চ' তেতিয়া তোমাৰ চিষ্টেমেটিক এৰৰ্ছ ক্ৰিয়েট হয়। যেনেকৈ চাপ'জ তুমি টেম্পাৰেচাৰ মেজাৰ কৰি আছা উইথ দ্য থাৰ্মোমিটাৰ। অ'কে, চ' তোমাৰ বইলিং পইণ্ট অফ ৱাটাৰ কিমান হ'ব লাগে 100 ডিগ্ৰী চেণ্টিগ্ৰেড হ'ব লাগে। অ'কে, বাট ডিউ টু দ্য ইনষ্ট্ৰুমেণ্টেল এৰৰ তোমাক কিমান দেখাইছে সি 104 ডিগ্ৰী দেখাইছে। অ'কে, কাৰণ থাৰ্মোমিটাৰটোত কিবা চাগে মে বি ডিফেক্ট আছে। চ' দিছ টাইপ অফ এৰৰ্ছ আৰ কল্ড চিষ্টেমেটিক এৰৰ্ছ। অ'কে, আৰু তোমাৰ কিহৰ কাৰণে হ'ব পাৰে, তুমি যদি এই যিটো এক্সপেৰিমেণ্ট কৰিছা সেইটো যদি যিটো প্ৰপাৰ মেথড বা যিটো প্ৰপাৰ প্ৰচিডিউৰ, সেই প্ৰচিডিউৰ যদি ফ'ল' কৰা নাই, ইফ ইউ হেভ নট ফ'ল' দ্য প্ৰপাৰ প্ৰচিডিউৰ দেন অলছ' দিছ কাইণ্ড অফ এৰৰ্ছ এৰাইজেছ। আৰু লাষ্টৰটো হৈছে কি পাৰ্চনেল এৰৰ্ছৰ কাৰণেও চিষ্টেমেটিক এৰৰ্ছ আহে। কাৰণ কিয় চাপ'জ তুমি নিজে কিবা এটা ভুল কৰি আছা, তো তোমাৰ নিজৰ ভুলৰ কাৰণেও সেই এৰৰটো আহিব পাৰে। So there are three sources. Okay, one is the instrumental errors, then imperfection, and then personal errors. All these due to all these sources these systematic errors arises. So এইকেইটাৰ কাৰণে তোমাৰ কি হ'ব পাৰে systematic errors আহিব পাৰে। Then systematic errors can be minimized. এইটো কেনেকৈ কমাব পাৰি by improving the experimental techniques. So experimental techniques কেইটা তুমি ইম্প্ৰুভ কৰি কেনে বা ইনষ্ট্ৰুমেণ্টত যিবিলাক ডিফেক্ট আছে সেইবিলাক যদি ফিক্স কৰি দিয়া দেন systematic errorsটো কি হৈ যায় কমি যায়। অ'কে, এখানে কোৱা হৈছে নাও ৰেণ্ডম এৰৰ্ছ। চ' ৰেণ্ডম এৰৰ্ছটো কেনেকুৱা তোমাৰ এটা ডাইৰেকশ্যনতে নাথাকে, হয় পজিটিভ আৰু নিগেটিভ তেনেকুৱা নহয়। এইটো কি হয় একদম ফ্লাকচুৱেট হৈ থাকে আৰু ইৰেগুলাৰলি তোমাৰ বস্তুটো অলপ টাইমৰ কাৰণে ভালেই দিছে দেন ফ্লাকচুৱেট হৈছে, অলপ কমিছে এণ্ড বাঢ়িছে এনেকুৱা টাইপৰ ফিল হয়, এটা ফ্লাকচুৱেট হৈ থাকে বস্তুটো তেনেকৈ ষ্টেডি হৈ নাথাকে। ঠিক আছে, যে তোমাৰ সেইটো কোৱা হয় ৰেণ্ডম এৰৰ্ছ। তো ৰেণ্ডম এৰৰ্ছটো কেনেকুৱা এক্সাম্পল, চাপ'জ তোমাৰ টেম্পাৰেচাৰ যিটো টেম্পাৰেচাৰটো চেঞ্জ হৈ আছে, একদম ফ্লাকচুৱেট হৈ আছে, কিবা এটা তুমি ইনষ্ট্ৰুমেণ্টে টেম্পাৰেচাৰ মেজাৰ কৰি আছা, তো টেম্পাৰেচাৰটো দেখিছা কি ইট ইজ আনপ্ৰেডিক্টেবলি ফ্লাকচুৱেট। তো সেইটো হ'ব ৰেণ্ডম এৰৰ্ছ। দেন যিটো ভল্টেজ চাপ্লাই, ভল্টেজ তুমি দিয়া ভল্টেজটো তোমাৰ কি হৈছে ফ্লাকচুৱেট হৈ আছে, এনেকৈ হৈ আছে। ঠিক আছে, এটা ষ্টেডি ষ্টেটত থকা নাই, সেইটো হৈছে তোমাৰ ৰেণ্ডম এৰৰ্ছ হ'ব পাৰে। দেন মেকানিকেল ভাইব্ৰেশ্যন অফ এক্সপেৰিমেণ্টেল ছেটআপ, এতিয়া যিবোৰ এক্সপেৰিমেণ্টেল ছেটআপ থাকে তাত যদি কিবা কিবি ভাইব্ৰেট হৈ থাকে বস্তুটো, ঠিক আছে, তো ফিক্স ভেলু এটা দিয়া নাই, তো সেইটো কি হয় ৰেণ্ডম এৰৰ্ছ বুলি কোৱা হয়, ৰেণ্ডমলি যিটো ফ্লাকচুৱেট হৈ থাকে। অ'কে, তো এইবোৰ এৰৰ হ'ব পাৰে, কোৱা হয় ৰেণ্ডম এৰৰ্ছ। অ'কে, তো দিজ আৰ দ্য টু কাইণ্ডছ অফ এৰৰ্ছ। ওৱান ইজ দ্য চিষ্টেমেটিক এৰৰ্ছ ডিউ টু চাম ইনষ্ট্ৰুমেণ্টেল ডিফেক্ট এণ্ড ওৱান ইজ দ্য ৰেণ্ডম এৰৰ্ছ দিছ কল ফ্লাকচুৱেশ্যন এৰৰ্ছ। দেন হোৱাট ইজ দ্য লিষ্ট কাউণ্ট এৰৰ। লিষ্ট কাউণ্ট এৰৰ মানে কি এইটো ইম্পৰ্টেণ্ট। তো বিফ'ৰ ডেট উই হেভ টু ন' ডেট হোৱাট ইজ দ্য লিষ্ট কাউণ্ট। তো লিষ্ট কাউণ্ট মানে কি the smallest value that can be measured by a measuring instrument is called least count. So this definition is very important. এইটো বহুত বাৰ আহে পৰীক্ষাত যে লিষ্ট কাউণ্ট মানে কি, তুমি এটা ইনষ্ট্ৰুমেণ্ট এটা লৈছা, সেই ইনষ্ট্ৰুমেণ্টটো হয় আটাইতকৈ কম একদম সৰু ভেলু যিটো মেজাৰ কৰিব পাৰিবা, দেট ইজ কল্ড কি লিষ্ট কাউণ্ট। দেট ইজ কল্ড লিষ্ট কাউণ্ট। অ'কে, দ্য স্মলেষ্ট ভেলু এতিয়া আমি পাম যিবোৰ আমি প্ৰেক্টিকেলত কৰিম। ভাৰ্নিয়াৰ কেলিপাৰ্ছ বুলি এটা ইনষ্ট্ৰুমেণ্ট আছে এণ্ড স্ক্ৰু গজ বুলি এডাল আছে, ঠিক আছে, বহুত সৰু সৰু বস্তু মেজাৰ কৰিবলৈ আমি ইউজ কৰোঁ। তো ভাৰ্নিয়াৰ কেলিপাৰ্ছে আটাইতকৈ
smallest value কিমান measure কৰিব পাৰে 0.01 so that's why the least count of vernier calipers is 0.01 centimeter. Similarly, screw gauge can measure up to 0.001 centimeter. So this is the least count of screw gauge and this value is the least count of the vernier calipers. Okay, so these two things are the least count. Okay, the smallest value that can be measured by an instrument, that is called least count. Okay, now what is the least count error? It is so what's a সৰু value কোনটো vernier calipers measure কৰিব পৰা এইটো আৰু screw gauge কোনটো এইটো এটা যদি এই ভ্যালুটোৰ লগত কিবা এটা এৰর এসোসিয়েট হৈ থাকে এই ভ্যালুটোতে যদি কিবা এটা এৰর থাকে that is called কি least count error. So that's why it is written as least count error is the error associated with the resolution of the instrument. Okay, so এইটো মানে least count মানে কি actually resolution কিমান কম ভ্যালু লগে হি কি মেজার কৰিব পাৰে so সেই resolution বা least countৰ লগত যেটো error associate হৈ থাকে that is called least count error. Okay, so these two things are very important. Now এইটো এটা বহুত ইম্পৰ্টেন্ট পার্ট যে absolute error, relative error and percentage error. এটা সাপোজ কি হৈছে তুমি এটা এক্সপেৰিমেন্ট কৰিছা ওকে সো এক্সপেৰিমেন্টত তুমি কি কৰিবা বহুত কেবাৰ কি কৰিছা মেজার লৈছা বহুত কেবাৰ মেজারমেন্ট কৰিছা ঠিক আছে তো সাপোজ ইউ হ্যাভ পারফর্ম সেভারাল মেজারমেন্টস ফর এন এক্সপেরিমেন্ট এটা এক্সপেরিমেন্টৰ কাৰণে বহুত কেবাৰ কি কৰিছা মেজারমেন্ট কৰিছা and for all the measurements you will get some different values. তো প্ৰত্যেকতে কি হ'ব তুমি ফাৰ্ষ্টৰ যেটো মেজারমেন্ট ললা তেটা ভ্যালুটো কিমান পালা a1 পালা তাৰপিছত কিমান পালা a2 পালা নেক্সট কিমান পালা a3 পালা তো আপ টু কিমান কৰিলা an পালা তাৰ মানে কিমানটা মেজারমেন্টস কৰিছা তুমি n টা মেজারমেন্ট কৰিছা n টা মেজারমেন্ট কৰিলা ফাৰ্ষ্টত কিমান পালা ভ্যালু a1 সেকেন্ডত কিমান a2 থাৰ্ডত কিমান a3 দেন আপ টু n ঠিক আছে দেন হোৱাট ইজ দ্য arithmetic mean কিমান হ'ব মেজারমেন্টৰ সবকিটা আমি প্লাস কৰি দিব লাগিব আৰু ডিভাইডেড বাই নাম্বাৰ অফ মেজারমেন্টস দ্যাট ইজ n হয় না যদি 5টা কৰিলে হয় 5 এ ডিভাইড কৰিলে হয় 5টা ভ্যালু থাকিলে হয় 6টা কৰিলে 6 এ ডিভাইড কৰিম 7 কৰিলে 7টা এ ডিভাইড কৰিম then n টা মেজারমেন্টস কৰিছো that's why I have to divide it by n. So this is called arithmetic mean and it can be written as the summation of ai n ঠিক আছে তো এইটো কিয় summation of ai লিখা হৈছে it's because summation of ai মানে কি এতিয়া I is running from 1 to n তাৰ মানে I to কৰ পৰা কলৈ ৰান হ'ব 1 ৰ পৰা ষ্টাৰ্ট হৈ n ত শেষ হ'ব তো সামেশনৰ মিনিং তো কি সাম কৰা হয় নহয় তো ai মানে কি ফাৰ্ষ্টৰ I to কিমান হ'ব 1 হ'ব সেইকাৰণে a1 প্লাস কিমান I to 2 হ'ব a2 প্লাস a3 আপ টু কিমান লৈ যাব an লৈ যাব so I is running from এইটো I to কৰ পৰা ৰান হৈছে 1 to n so that's why it can be written as like this. এই টার্মটো কেনেকৈ লিখিব পাৰি এনেকৈ সামেশন অফ ai লিখিব পাৰি ঠিক আছে তো তুমি যে পাইছা এইটো আগতে মই নাজানো so this is the arithmetic mean. Okay, now most important thing is that the magnitude of the difference between the individual measurement and the true value of the quantity is called the absolute error of the measurement. এই ডেফিনেশনটো বহুত ইম্পর্টেন্ট এটা তুমি ইন্ডিভিজুয়াল মেজারমেন্ট কোনটা পাইছিলা এটা a1 পাইছিলা এটা a2 পাইছিলা এটা a3 পাইছিলা আপ টু an পাইছিলা কাৰণ n টা মেজারমেন্ট কৰিছিলা এতিয়া যদি ইন্ডিভিজুয়াল মেজারমেন্টৰ ভ্যালু এটা আৰু তোমাৰ কি কৈছে ট্ৰু ভ্যালু মানে যেটো মানে এক্সাক্ট ভ্যালু পাব লাগিছিল তো ট্ৰু ভ্যালু যেটো মানে কারেক্ট ভ্যালু ঠিক আছে সেই ট্ৰু ভ্যালু যেটো তুমি ইন্ডিভিজুয়াল ভ্যালু আৰু ট্ৰু ভ্যালুৰ যেটো ডিফারেন্স that is called কি absolute error of the measurement. Absolute error of the measurement এটা ট্ৰু ভ্যালু মানে কি যদি কিছুমান এক্সপেৰিমেন্টত তোমাৰ মেজারমেন্টত ট্ৰু ভ্যালু দিয়া না থাকে ঠিক আছে যদি ট্ৰু ভ্যালু দিয়া না থাকে দেন আমি ট্ৰু ভ্যালুটো কি বুলি ধৰিম যেটো আমি arithmetic mean লৈছো হেটোই কি হ'ব ট্ৰু ভ্যালু ঠিক আছে তো ইয়াত আমি ভালকে চোৱা ইয়াত আমি কেইটা মেজারমেন্ট কৰিছিলো n টা এইটো এটা ইন্ডিভিজুয়াল মেজারমেন্টৰ ভ্যালু এইটো এটা ইন্ডিভিজুয়াল n টা তো arithmetic mean টো কিমান পালো এইটো তো যিবোৰ মেজারমেন্টত তোমাৰ ট্ৰু ভ্যালু দিয়া না থাকে তো arithmetic mean টোই কি হ'ব ট্ৰু ভ্যালু হ'ব তাৰ মানে এতিয়া এই যেটো ইন্ডিভিজুয়াল মেজারমেন্ট আৰু এইটো যেটো arithmetic mean the difference between these two is known as the absolute error of the measurement and it is denoted by কি modulus of del a ঠিক আছে এটো কি কেনেকৈ বুজোৱা হয় modulus of del a তো modulus মানে কি modulus মানে যিকোনো এটা কোয়ান্টিটি তুমি যোৱা that will always give you positive number তো del a টো তোমাৰ যদি del a টো যদি নেগেটিভ হয়
মডুলাছটো দিলে কি হৈ যাব সি পজিটিভ হৈ যাব ঠিক আছে তো del a মানে কি তোমাৰ এবছলিউট এৰৰ তো এবছলিউট এৰৰ মানে কি গম পাইছা নহয় এই যেটো ইন্ডিভিজুৱেল ভ্যালু কিটা মই লৈছিলো এটা ইন্ডিভিজুৱেল ভ্যালু ললো মাইনাস ট্ৰু ভ্যালু তো ট্ৰু ভ্যালু কোনটো হ'ব যদি দিয়া না থাকে এৰিথমেটিক মিনটোৱে কি তোমাৰ ইজ দ্য ট্ৰু ভ্যালু ওকে সো লেটস টেক এন এক্সাম্পল ওকে ইট ইজ ওকে সো এইটো চোৱা এইয়া এটা এবছলিউট এৰৰ a1 ৰ কাৰণে কি কিমান হ'ব হোৱাট ইজ দ্য এবছলিউট এৰৰ ফৰ a1 so this is del a1 so a1 minus a mean because the true value is not given so therefore this arithmetic mean is the true value to dia nai gotike arithmetic mean to tomar ki hoye true value so a1 or absolute error to kiman hobo a1 minus a mean a2 absolute error to kiman hobo del a2 mane kiman a2 minus a mean gom paisa na a1 mane ki jetu prothomote moi measurement kore value paisilo a2 mane ki second measurement kore jetu value paisilo তো a mean to আমি কেনে ক্যালকুলেট কৰিছিলো গুটে কিটা এড কৰি ডিভাইড কৰিছিলো হয় নহয় সো দিস ডিফারেন্স ইজ কল্ড অ্যাবসলিউট এৰৰ এটো a1 ৰ অ্যাবসলিউট এৰৰ এটো a2 ৰ অ্যাবসলিউট এৰৰ তেনেকে an ৰ কিমান হ'ব del an কিমান হ'ব এটো del বুলি কোৱা হয় an minus am ওকে সো দিস ইজ দ্য অ্যাবসলিউট এৰৰ অফ an এতিয়া প্ৰত্যেকটো আমি কি বলে বিলাক অ্যাবসলিউট এৰৰ ইয়াৰো এটা কি ল'ব পাৰো আমি মিন ল'ব পাৰো না সো বাট এতিয়া তুমি এটা কথা মনত ৰাখিবা এই কোৱান্টিটিটো সদায় কি হ'ব তোমাৰ এতে a1 টো কেতিয়াবা a মিনতকে ডাঙৰ হ'ব পাৰে আৰু কেতিয়াবা a1 টো a মিনতকে সৰু হ'ব পাৰে তো সৰু হলে কি হৈ যাব এটো নেগেটিভ হৈ যাব লাগিছিল বাট আমি কি লৈছো সদায় এবছলিউট এৰৰ মডুলাছ লৈছো নহয় সো দ্যাটস ওয়াই দ্য এবছলিউট এৰৰ ইজ অলৱেজ কি পজিটিভ এবছলিউট এৰৰটো কি হ'ব সদায় ইজ এ পজিটিভ কোৱান্টিটি সো দিস ইজ দ্য del a1 or del a তো del a1 মানে a1 ৰ এবছলিউট ভ্যালু a2 মানে a2 absolute value but this quantity is always positive because we have to take the modulus okay so now ei kitak jodi ete ei absolute error kitak jodi moi mean low if I take the mean of these absolute errors that will give you the final or mean absolute error ঠিক আছে the arithmetic mean of all absolute errors is taken as final or mean absolute errors ta mane jekita moi absolute error value kita palo etia etu এইবিলাক তাৰ যদি মই মিন লৈ লও হেতু কিমান পাম মই ফাইনেলৰ মিন এবছলিউট এৰৰ এটো চোৱা del a1 ধৰিছো আত মই দে কাৰণ এটো সৰি মডুলাছ ধৰিছো কাৰণ মডুলাছটো থাকিব লাগিব তো ইয়াৰ এবাৰ মিন লৈছো মই এবছলিউট এৰৰ কিটা ডিভাইড বাই কিমান হ'ব n হ'ব কাৰণ ইউ হেভ পাৰফৰ্ম n নাম্বাৰ অফ এক্সপেৰিমেন্ট সো দিস ইজ কল্ড ফাইনেল অর মিন এবছলিউট এৰৰ্ছ ওকে সো again this term can be written as summation of del ai I লিখিব পাৰি নাও I to ক'ৰ পৰা ৰান হৈছে 1 ৰ পৰা ৰান হৈছে n লৈকে ৰান হৈছে না it is running from 1 to n so that's why I equal to 1 to n so these things can be written as so this is called the final or mean absolute error so etu ki কোৱা হয় final or mean absolute error বুলি কোৱা হয় now এই যে মেজারমেন্ট কৰিলা তাৰ এই টু ভ্যালু যেটো যিকোনো এটা মেজারমেন্ট কৰা ভ্যালু কাৰ ৰেঞ্জত থাকিব this is a mean arithmetic mean minus absolute error mean আৰু arithmetic mean plus absolute error mean এই ৰেঞ্জত থাকিব ঠিক আছে তো এই ৰেঞ্জত থাকিব এটো কথা মনত ৰাখিব লাগিব এইফালে একদম লোয়েষ্ট ভ্যালু তো এইফালে হাইয়েষ্ট ভ্যালু তো সো ইয়াৰ মাজত থাকিব এই বস্তুটো ঠিক আছে now what is the relative error তো relative error মানে কি is the ratio of the mean absolute error to the mean value of the quantity measured okay তো আমি mean absolute error কোনটো পাইছিলো এটো না এটো mean absolute error আৰু mean value তো এটা পাইছিলো কি a mean জিৰো a mean তো পাইছিলো তো ইয়াৰ যেটো ৰেশিও হেতু কি কোৱা হয় তোমাৰ relative error বুলি কোৱা হয় okay now if I multiply this relative error with 100 actually 100 ৰ লগত মাল্টিপ্লাই কৰি দিও এটো 100 ৰ লগত মাল্টিপ্লাই কৰিছো দেখিছা না এখিনি কি তোমাৰ this is called relative error এটো না ইয়াৰ লগত যদি 100 মাল্টিপ্লাই কৰি দিও that will give you কি percentage error এটো কি পাবা তুমি percentage error টো পাই যাবা okay so that's all about the relative error percentage error then is called mean absolute error আৰু absolute error to এটো তো বেসিক্যালি কি হৈছে তোমাৰ বেলেগ একো নাই ইয়াত তোমাৰ পারফরম্যান্স তুমি এটা এক্সপেৰিমেন্টৰ বহুত কেটা মেজারমেন্ট লৈছিলা তো কিমান পালা প্ৰথমতে a1 পালা a2 পালা a3 পালা an পালা তো ইয়াৰ প্ৰথমতে কি লোৱা মিন লোৱা এটো মিন এটা যিবোৰ এক্সপেৰিমেন্টত ট্ৰু ভ্যালু যেটো এক্সাক্ট ভ্যালু দিয়া না থাকে তাৰ arithmetic mean টো কি হ'ব ট্ৰু ভ্যালু হ'ব now this individual measurement value minus this arithmetic mean
that is called absolute error ঠিক আছে সেইটো কল absolute error এইটো দেখিছা a1 or a2 কাৰণে কিমান হ'ব a2 minus a min but this quantity is always positive কাৰণ ইয়াৰ কি modulus ল'ব লাগিব so absolute error is always positive always keep in mind these things then finally we have to take the mean of the absolute error এই absolute error mean to লৈ লোৱা তুমি ঠিক আছে del a1 del so mean to লৈ ল'লা এতিয়া এই mean আৰু a mean যেটো arithmetic mean পাইছিলো so the del a mean মানে কি mean absolute error আৰু a মানে mean কি আছিলে arithmetic mean so ইয়াৰ যেটো ratio হেতু কি বুলি কোৱা হয় relative error বুলি কোৱা হয় and if you multiply this relative error with 100 that will give you the percentage error okay so হেতু কি দিব তোমাক percentage error দিব ঠিক আছে তো এইটো কথা কৈছো এটা এটা এক্সাম্পল কৰিলে বেছি ক্লিয়াৰ হ'ব so ইয়াত তুমি সো কি কৈছে এক্সাম্পলটো we measure the period of oscillation of a simple pendulum okay so simple pendulum চাই দেখা পাইছা না এনেকুৱা থাকে এটা পেন্ডুলাম এটা তো ইয়াক তুমি এনেকে দিব পাৰা ই কি অসিলেট হৈ থাকিব এনেকে অসিলেট হৈ থাকে তো অসিলেট কৰোতে তাৰ কি হৈছে টাইম পিৰিয়ড ক্যালকুলেট কৰিছে তো 5 বাৰ কৰিছে তাৰ মানে কেইবাৰ মেজাৰমেন্ট লৈছে 5 বাৰ লৈছে তো ফাৰ্ষ্টতে কিমান পাইছিলে তাৰ টাইম পিৰিয়ড 2.63 সেকেন্ড then 2.56 second then 2.42 second then 2.71 second then 2.80 second so পাঁচটা ভ্যালু পালে আমি যা পাইছিলো তাতে a1 a2 আপ টু কিমান an লৈ গৈছে তাৰ মানে n টা মেজাৰমেন্ট কৰিছিল হয় নহয় এটো কিমান কৰিছিল আপ টু n টা কৰিছিল কিন্তু ইয়াত কি কৰিছে পাঁচটা কৰিছে তো পাঁচটাৰ ভ্যালু কি পালে a1 ৰ ভ্যালু কিমান পাইছে 2.63 a2 ভ্যালু কিমান পাইছে 2.56 তো ইয়াত মই a1 বুলি নাই লিখা কি বুলি লিখিছো t1 বুলি লিখিছো t1 কিমান এটো একদম সিম্পল এটো t1 কিমান হ'ব 2.63 t2 কিমান পাইছে 2.56 t3 কিমান পাইছে 2.42 t4 কিমান পাইছে 2.71 t5 কিমান পাইছে 2.80 ঠিক আছে এইগিটা তাৰ কি মেজাৰমেন্ট ভ্যালু নাও ইউ হ্যাভ টু টেক দা কি মিন ল'ব লাগিব নহয় হেতু কি কোৱা হ'ব তোমাৰ arithmetic mean বুলি কোৱা হ'ব t mean বুলি কোৱা হ'ব না তো t mean ৰ ফৰ্মুলাটো কিমান এটো হ'ব না t1 plus t2 plus t3 plus t4 plus t5 divided by কিমান পাঁচটা লৈছে so divided by 5 so এইটো পালে এইটো দেখিছা এইটো হৈছে so এই বস্তুটো তুমি সলভ কৰিব লাগিব তাক সলভ কৰি কিমান পাইলো 2.62 I think 2.62 কাৰণ বাকি কিটা ডেসিমেল পইণ্ট লোৱা নাই দুটা লৈছে বিকজ অল ইয়াত কিমান আছে দুটা আছে যে 2.62 পাইছে হৈছে so this is called arithmetic mean or mean period ঠিক আছে তো এতিয়া ইয়াত ট্ৰু ভ্যালু দিয়া নাই so ট্ৰু ভ্যালু কোনটো হ'ব এইটোৱে ট্ৰু ভ্যালু হ'ব now we have to calculate the absolute errors ইয়াত কৈছে তোমাক absolute error calculate কৰিব দিছে তো absolute কেনেকৈ কৰিম মই তাত আমাৰ কি আছিল a1 minus a min এটো আছিল নাই দেন কি আৰু কি আছিল a2 minus a min এটো absolute error আছিল তোমাৰ del a2 equal to এইটো আছিল হয় নহয় তো del a3 মানে কিমান আছিল a3 minus a min তো ইয়াত তোমাৰ কিমান হ'ব মিনটো কোনটো এইটো তো ভ্যালু কিটা কোনকিটা এইকিটা t1 t2 t3 ইয়াত মই a1 ধৰা নাই ইয়াত কি ধৰিছো I have considered as a t1 t2 t3 t4 t5 okay so what will be the absolute error এইটো so this is called t1 minus এইটো হয় না এটো কেনে কৈছে t1 minus t min এটা হৈছে না absolute error ঠিক আছে তো absolute কি হ'ব del t1 or del t1 ৰ ভ্যালু কিমান t1 minus del t1 কিমান হ'ব t1 minus t min কাৰণ তাত কি আছে del a1 আছিল so ইয়াত আছে কি del t1 equal to t1 minus t min so this is called absolute errors so ইয়াত কৰিলে তুমি 2.63 minus 2.62 because this is the arithmetic mean and this is the t1 কিমান আছিল এইটো ঠিক আছে তো এইটো পালা similarly কিমান হ'ব t2 minus t min হ'ব তো t2 কিমান এইটো হৈছে এইটো পালা তো similarly t3 কিমান এইটো পালা কাৰণ t min মাত্ৰ এটো মাইনাস মাইনাস আহিছে বাট যেটা তুমি মডুলাস লবা এই বস্তুটা কি হৈ যাব পজিটিভ হৈ যাব ঠিক আছে সো absolute error is always positive মই কৈছো নহয় তো তেতিয়া তোমাৰ এইটো আহি যাব ঠিক আছে তো এইটা বস্তু এনেকৈ ক'ব পাৰো আমি এইটো ভ্যালু কাৰ del t1 ৰ ভ্যালু কাৰ del t2 ৰ ভ্যালু del কাৰ t3 ভ্যালু del t4 ৰ ভ্যালু del t5 ৰ ভ্যালু when you take the absolute হলে কি হৈ যাব সববিলাক
পজিটিভ হৈ যাব ঠিক আছে ইয়াত কোনো নিগেটিভ টাৰ্ম নাথাকে চ' অল ওভাৰ পজিটিভ হৈ যাব চ' নাও দিজ আৰ দ্য এবছলিউট এৰৰ্ছ নাও ইউ হেভ টু কেলকুলেট দ্য এৰিথমেটিক মিন অফ দ্য এবছলিউট এৰৰ্ছ ত' এৰিথমেটিক মিনটো কিমান হ'ব গোটেইকেইটা আমি কি কৰি দিম প্লাছ কৰি দিম দেন ডিভাইড বাই 5 চ' ইয়াত চোৱা ইয়াত তোমাৰ মাইনাছ লিখা নাই মই ইয়াত 0.06 ইয়াত প্লাছ লিখিছোঁ কাৰণ কিয় এবছলিউট এৰৰ যদি কৰি দিওঁ ইফ আই টেক দ্য মডুলাছ that will give you positive quantity. So this is the arithmetic mean of all absolute errors. So after solving this kiman pala 0.11 second ঠিক আছে so 0.11 second then what is the relative error what is the formula del t mean so arithmetic mean of absolute errors divided by t mean so del t mean kiman paisu etu palo ematto 0.11 আর t mean kiman paisilo etu na so just put here etu so etu kiman hobo 0.04 দুটা ডেসিমেল লাগিছো কারণ দুটা আছে আর পার্সেন্টেজ এরর মানে কি এটু জিরো রিলেটিভ এরর ইউ হ্যাভ টু মাল্টিপ্লাই দ্যাট রিলেটিভ এরর ইনটু 100 তাহলে 100 মাল্টিপ্লাই করে দিবা so that will give you percentage error so percentage কিমান 4% হল ঠিক আছে and this is the relative error this is the arithmetic mean of all absolute errors and these are the absolute errors only absolute errors ঠিক আছে so confuse নহবা আমি কি কি পালো এটা হইছে কি absolute error always positive hobo then mean absolute errors mean absolute error that is called del a mean আর ইয়াত আমি কি ধৰিছো টাইম পিৰিয়ডৰ কাৰণে del t mean ধৰিছো তো আৰু এটা কি পালো আমি relative error তো ফৰ্মুলাটো কি mean absolute error divided by a mean okay now what is the percentage error finally ki percentage error so here ki koribo relative error into 100 kori dile hoy so that to give you percentage error okay so that's all about today's class so